মই ঘনাঘুতিয়ে কৈছো মই অস্তিত্ব সংকটত ভুগিছো দিনে দিনে সংকুচিত হৈ পৰিছো মোৰ সমগ্ৰ নন্দানিকতা ঘনশিৰিয়ে নিশ্চেদ কৰিছে স্বেচ্ছাই আঘাত কৰিছে মোৰ পৰিচয়ত হে চৰকাৰ মোক বচোৱা মই ঐতিহাসিক ঘনাঘুতিয়ে কৈছো চাপৰিটোৰ অলেখ ঐনিতম উটি গৈছে পকনীয়া অজস্ৰ কবিতা পাকঘৰণি খাই খাই ঢলি পৰিছে গৰাত আমিতো নিৰ্বাচন কৰি পঠিয়াও তোমাৰ প্ৰতিনিধি আৰু প্ৰতি 5 বছৰত এবাৰেইহে আহে ফেৰ অমূল্য প্ৰতিশ্ৰুতিৰে কেৱল সান্তনা খেদি যায় তাহাঁতে নুশুনে মোৰ কাতৰ চিঞৰ নুশুনে তাহাঁতে জংকি পানৈৰ ঐনিত নুবুজে যোগেন টাইটৰ কবিতাৰ ভাষা অথবা মিলি টাংপুঙৰ করুণ সুর তাহত স্বার্থলোভী সুবিধাবাদী হে সরকার মোক বচোৱা মই ঐতিহাসিক ঘনাঘুতিয়ে কৈছো যি জংকি পানৈৰ প্ৰেমৰ চিৰন্তন সাক্ষী ইয়াৰ মানুহবোৰে বাৰে বাৰে ঘৰ ভাঙে আৰু ঘৰ সাজে তথাপি এটাৰ পিছত এটা সপোনৰ পিছে পিছে দৌৰি থাকে অক্লান্ত কিমান মৰ্মান্তিক হলে নিজে সজা ঘৰখন নিজে ভাঙে আৰু কিমান প্ৰয়োজন হলে নাৱৰ টিঙাত জিউটো আৰি গুলি ফালি ফালি পাৰ হ'ব পাৰে সোণ এৰি কিমান দৰিদ্ৰতাই চেপিলে বদ্ধই চিলাকো নেওচি হাতিয়ালি গীতজোৰে নদীয়ালে তাহতে নুবুজে নদীবান বৃহৎ নদীবান যি এটা জলবোমা সিও ভিচি দিছে মোক ভয়াবহ পৰিস্থিতিৰ সংকেত হে চৰকাৰ মোক বচোৱা মই মিৰি জীয়ৰী উপন্যাসৰ খ্যাত জংকি পানৈ দেশৰ ঘনাঘুতি কৈছো হে চৰকাৰ মোক বচোৱা